Rene Biparjor Majote, Etia Congress, Eribola Haju, who is a Prakton Montri, Totakumter, Prakton Bidhaika, Bismita Gogoi. Congress Diakori, Bismita Gogoi, BJP, Jugdanor as a Purno Hompabona, or Hokology ticket, Haket, Hake, Tenehole, Athais April, Prodhan Montri, Reposity, Dibrugor, BJP, Jugdan Koribo, Bismita Gogoi. Ebar Bismita Hokoluke, Bismita Kori, Bismita Zabo, BJP. অজন্তা রূপজ্যোতির পথকে আকুয়ালি লব বিস্মিতা গগৈ রাজ্যৰ ৰাজনীতিত চলিছে আন এক গৰম চৰ্চা আনুষ্ঠানিক খবৰ কোনেও দিয়া নাই অহুকানে ওলাইছে অহা 28 এপ্ৰিলত প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত ডিব্ৰুগড়তে হেনো গেৰুৱা বখন পিন্ধিব গগৈ আমলৰ সাংস্কৃতিক মন্ত্ৰী বিস্মিতা গগৈ পিছে ঘুমতাই সমষ্টিৰ প্ৰাক্তন বিধায়িকা বিস্মিতা গগৈয়ে এতিয়াও আগবঢ়োৱা নাই কোনো বক্তব্য আনহাতে টেলিফোনিক যোগাযোগত অস্বীকাৰ কৰিছে এনে বাতৰিৰ সত্যতা ইফালে কোনো কোনোৰ মতে যোগদান নিদিয়ালৈকে নেতাই দল হলুৱাৰ ৰাজহুৱা ঘোষণা কৰাৰ নজিৰেই নাই বিস্মিতা বাদে আনুষ্ঠানিক খবৰ নাই বিজেপিৰ পৰাও পিছে বক্তব্য কংগ্ৰেছ বিজেপিৰ ফালৰ পৰা নহয় আহিছে এআইডিএফৰ পৰা হৰু গজাল আৰু কিছু লাগিব কংগ্ৰেছৰ এটো আপোনালোকে দেখি আছে নাম উলাই আছে বিস্মিতা গগৈৰ কথা উলাই আছে আৰু বহুকেইজন ৰতি মহাৰতিৰ কথা উলাই আছে আৰু ৰিপুন বৰা নামৰ কংগ্ৰেছৰ সবছৰ সভাপতি আছিল সবছৰ তেখেতে কংগ্ৰেছত আছিল তেখেতে যেতিয়া উলাই গ'ল আলটিমেটলি কথাটো তেনেকুৱাই এতিয়া বাছাকোচা যিমানখিনি আছে এইখিনিও কংগ্ৰেছে ধৰি ৰাখিব পাৰিলে ভাল কথা পিছে কিমান হসা বিস্মিতাৰ বিজেপি গমনৰ বাতৰি একালৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ মহলৰ অন্যতম আছিল এইগৰাকী বিস্মিতা গগৈ প্ৰমাণ এই ফটোগ্ৰাফসমূহ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ এমাহমান পিছতে তোলা এই ফটোখনত আছে প্ৰাক্তন কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কৰ্মী প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেপুৰকাষ্ট আৰু মহিলা কংগ্ৰেছৰ ৰাজ্যিক সভানেত্ৰী মীৰা বৰঠাকুৰৰ লগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিস্মিতা গগৈ এই ফটোখন তোলাৰ পিছতে এই বিধায়ক পদ ত্যাগ কৰি ৰূপজ্যোতি কৰ্মীয়ে যোগ দিছিল বিজেপিত কমলাক্ষ দেপুৰকাষ্টই লাভ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ পদ মীৰা বৰঠাকুৰে লাভ কৰিলে মহিলা কংগ্ৰেছৰ ৰাজ্যিক সভানেত্ৰীৰ পদ বাকী থাকিল বিস্মিতা গগৈ বিস্মিতাৰ বিজেপি গমন সন্দৰ্ভত এতিয়াও কোনো আনুষ্ঠানিক তথ্য পোহৰলৈ অহা নাই যদিও লক্ষণীয়ভাৱে বিস্মিতা গগৈয়ে গোলাঘাটৰ কংগ্ৰেছ কাৰ্যালয়ত অনুষ্ঠিত বিহুৰ অনুষ্ঠানতো উপস্থিত নাথাকিল অথচ এইগৰাকী বিস্মিতা গগৈয়ে কংগ্ৰেছৰ কোনো অনুষ্ঠানেই মিছ কৰা নাছিল Bureau Report, News18 Assam North Eastত